বন্ধুসকল, পুনৰ সংগঠিত হৈছে এক লজ্জাজনক কাণ্ড। মাৰুতি গাড়ীত উঠি পলাল বোৱাৰী, সাত মাহ স্বামী ঘৰত থাকি পলাল ন বোৱাৰী। হাজোৰ দামপুৰত পৰকীয়া প্ৰেমে ভাঙি থানবান কৰিলে এখন ঘৰ। ঘণ্টাই ঘণ্টাই ৰিলছ বনোৱা পত্নী প্ৰেমত পৰিল ওচৰৰে লাডেন নামৰ এজন যুৱকৰ সৈতে। 22 তাৰিখে মই শুৱালকুছিত কাম কৰি আছিলোঁ। ৰাতি মোটামুটি মই 7:30 বাজিছে, মোক 7:30 ফোন মাৰিছে, কৈছে ক'ত আছা? মই বোলো বংশৰ চকত চাহ খাইছোঁ। কৈছে কিমান দেৰি লাগিব? মই বোলো আধা ঘণ্টামান দেৰি লাগিব, যাই পাম এনে। কৈছে দোকানৰ পৰা, দোকানৰো মানে বজাৰৰ হিচাপ দিছে, মানে একমাহমানৰ কেইদিন বজাৰৰে হিচাপ দিছে। কৈছে বস্তুখিনি লৈ কেনে আহিবি। মই গোটেইখিনি বস্তু বজাৰ কৰি লৈ আহিলোঁ। কোনদিনাই গাড়ী ৰাখোঁ, গাড়ী ৰাখি গাড়ী মাৰোঁ, মনাটো আনিব যায়। আজি চাওঁ মই বহুত সময় গাড়ী আছোঁ, গাড়ী হৰণ মাৰি আছোঁ, মানুহটো অলে আনে ঘৰৰ পৰাই। তাৰপৰা মই গাড়ীখন ৰাখিছোঁ, বস্তুবিলাক গাড়ীখন তৰৈ ঘৰৰ ভিতৰত মই আহিলোঁ। মই বোলো টোপনি মাৰি থাকিব পাৰে, চালোঁ আহি কিনে চাওঁ বস্তুবিলাক নাই, মানে গোটেই আৰু বাকচটো ভাঙাই আছে, মোবাইল এটা ভাঙি থৈ গৈছে। মই মোবাইলটোত কৰ ৰেকৰ্ডিং থৈ দিছিলোঁ। মই বোলো কাৰোবাক ফোন কৰি থাকিব, ফোন কৰিলেও কৰ ৰেকৰ্ডিং হৈ থাকে মোৰ মোবাইলটোত। কিন্তু কৰ ৰেকৰ্ডিংবিলাক ডিলিট কৰিব নোৱাৰি মোবাইলটো ভাঙি থৈ গৈছে। আৰু চাওঁ যে বেৰাখন ভাঙি বস্তুবিলাক ওলাই লৈ গৈছে গোটাই। পইচা আনিছে 30,000 টকা আৰু কাপোৰ কানি গোটাই আনিছে 35,000। আৰু আমি ইয়াতে কাষতে ৰাস্তা এটা কিনাৰ কাৰণে মানুহ ঘৰে কৈছে ৰাস্তাটোৰ পইচা তহঁতে যোগাৰ কৰে একমাহৰ ভিতৰত। আমি পইচাবিলাক এনে বেংকৰ পৰা উলিয়াই আনা হেৰি কৰি চব যোগাৰ কৰি থৈ দিছিলোঁ। থৈ দিয়াতে পইচা 30,000 লৈ গৈছে আৰু বস্তু কানি গোটাই লৈ গৈছে বেৰা ভাঙি। তুমি চাই বিয়া পাতিছিলে নে ভাল পোৱা? না, মই ভাল পাই বিয়া কৰিছিলোঁ। মই 3 বাৰমান মোৰ টাকা মই পলাই আনিছিলোঁ। তাৰপৰা লাষ্টৰ মোক ঘৰৰ পৰা ওলাই দিলে। ওলাই দিয়াৰ পিছত সিহঁতে ঘৰত নি কেনে নিকা দিছে। নিকা দি পেলাই মই ৰাখিলোঁ, ভালকৈ আছে। আজি এই যোৱা 22 তাৰিখেতো আৰু বেলেগক লগত পলাই যাওঁ, হেৰি কৰোঁ, ভাল পাই পলাই গৈছে, ভাল পাই পলাই গৈছে। আমাৰ ঘৰৰ ল'ৰা এটা আছে, বাপেকৰ নাম মহিবৰ আছিল, মাৰা গৈছে। ল'ৰাটোৰ নাম মানে লাডেন মুৰ্গী ধন। সেইৰ লগত পলাই যাওঁ বুলি আমি গম পালোঁ। মই ৰাতি 10:30 বজাত মোক ফোন কৰিছিল লগৰ ল'ৰাবিলাকে, কৈছে তিৰিটো ক'ত আছে? মই বোলো তিৰিটো ক'ত আছে মানে ঘৰত নাই, পোৱা নাই। কৈছে অমুক ল'ৰাটোৰ লগত পলাই গৈছে, আঠগাঁৱত ৰুম ভাড়া আছে, আঠগাঁৱত ৰুম ভাড়া আছিল। মই ধৰি কি মোৰ মোবাইলটোৰ কৰ ৰেকৰ্ডিং হৈ থাকে। মই ঘৰে কৰ ৰেকৰ্ডিঙত মই লক লাগি থৈ দিছিলোঁ, লকটো খুলিব নোৱাৰি মোবাইলটো ভাঙি থৈ গৈছে। এইটো যে এইটো মোবাইল এনেকৈ গোটেই গোটা কৰি ভাঙি থৈ গৈছে যাতে মই একো বস্তুৰ পৰা ওলাব নোৱাৰোঁ। কি কৰিবা এতিয়া? আৰক্ষীৰ ওচৰত গৈছে? আৰক্ষীৰ ওপৰত এজাহাৰ দিছোঁ যে মোৰ মাকেটো মোক মোৰ ল'ৰাৰ লগত পলাই গৈছে, পলাই যাবলৈ এজাহাৰ কৈছে থানা এটা। মই এজাহাৰখন দি থৈ গুচি আছোঁ আৰু।